Hello ছাত্ৰ ছাত্ৰী সকল আমি এবাৰ লৈ আহিছো সেকেন্ড সেশন ফার্স্ট সেশন আমাৰ অলৰেডি হৈ গল আমি কি কৰি আছিলো তোমালোকৰ ইউনিট টেষ্টৰ কাৰণে যিখিনি টপিক সেই টপিক বিলাক আমাৰ EduAid গ্ৰুপৰ ফালৰ পৰা সেই টপিক বিলাক আমি আকৌ এবাৰ ৰিভাইজ কৰিব লৈছিলো যাতে তোমালোকে সহজে বুজি পোৱা ইজিলি আন্ডাৰষ্টেণ্ডেবল হয় আৰু তোমালোকে কৰিব পাৰা তাৰ আগতে মই আৰু এটা কথা ক'ব লাগিব তোমালোকে কিন্তু আমাৰ এই চেনেলটোত সাবস্ক্ৰাইব কৰিবা কমেন্ট কৰিবা কাৰণ আজিলৈকে মই দেখিছো তোমালোকে বহুতে নুচুৱা খালি চুৱা আৰু সাবস্ক্ৰাইব একো নকৰা এনেকেতো নহব আমি তোমালোকৰ লগত অল টাইম এসোসিয়েট হৈ আছো গতিকে তোমালোকে প্ৰথমতে সাবস্ক্ৰাইব কৰিবা কমেন্ট কৰিবা আৰু কি কি ভিডিওস লাগে আমি বনাম তাৰ পিছত ভিডিওটো লিখি আহিবা ওকে আজি আমাৰ কি হ'ব আজি আমাৰ সেকেন্ড সেশন ইয়াত আমি লৈ আহিছো এক্সাৰসাইজ 2.2 ওকে ফাইন দেন সো এক্সাৰসাইজ 2.2 কি আছিল এক্সাৰসাইজ 2.2 আছিল পলিনোমিয়েলৰ ৰিলেশনশিপ বিটুইন দ্য জিৰোস এন্ড দ্য কোএফিচিয়েন্টস ঠিক আছে আমি আজি এই পাৰ্টটো ষ্টাডি কৰিম আৰু 2.1 চ্যাপ্টাৰটোৰ কাৰণে আগৰ ভিডিওটো তোমালোকে চাই লবা আৰু যদি ফাৰ্দাৰ তোমালোকক লাগে আমাৰ EduAid এপটো তোমালোকে ডাউনলোড কৰিবা তাত গোটেইখিনি বস্তু আৰু অকমান ভিভিডলি এক্সপ্লেইন কৰা হৈছে বেছি ভালকে তাত আকৌ চাব পাৰিবা EduAid এপটো তোমালোকে ডাউনলোড কৰি তাত চাবা ঠিক আছে এতিয়া মই আহিছো আজিৰ চ্যাপ্টাৰটো লৈকে আজিৰ চ্যাপ্টাৰটো আমাৰ কি আছিল 2.2 চ্যাপ্টাৰটো হৈছিল এই চ্যাপ্টাৰটো যত ৰিলেশনশিপ বিটুইন দ্য জিৰোস অফ এ পলিনোমিয়াল এন্ড কোএফিচিয়েন্টস এইখিনি কথা ডিসকাস কৰা হৈছিল সো প্ৰথমতে মই কি কৰিম এটা এক্সাম্পল লম সেই এক্সাম্পলটোৰ পৰা এই তিনিটা টাইপৰ কোৱেশ্চন কেনেকৈ তোমালোকে সলভ কৰিবা হেতু ডিফাইন কৰিম ঠিক আছে সো এতিয়া আমি আহিম টপিকটো লিখে প্ৰথমতে অকমান এক্সপ্লেইন কৰিব লাগিব তাৰ পিছতহে তোমালোকে বুজি কৰিব পাৰিবা ঠিক আছে ওকে ফাইন দেন সো আমি এতিয়া আহিছো কোৱেশ্চন সলভিংত আৰু explanation so মই এটা polynomial লৈ লম polynomial to মই কেনেকৈ লৈছো p of x equal to suppose 2x square minus 8x plus 6 ছাত্ৰ ছাত্ৰী সকল এই এক্সাম্পলটো তোমালোকৰ বুকছতে আছে মই বেলেগ কোলোৱা নাই বুকছৰ পৰাই লৈছো বেলেগ কোলোৱা নাই এতিয়া মই এই polynomial টোৰ জিৰো ক্যালকুলেট কৰিম আমি ফাৰ্স্ট ক্লাছত পাই আহিছো 2.1 কৰোতে যে জিৰোস অফ পলিনোমিয়াল কেনেকৈ ক্যালকুলেট কৰো আমি পলিনোমিয়াল টোকে জিৰোৰ লগত ইকুৱেট কৰি দিও পলিনোমিয়াল টোক জিৰোৰ লগত ইকুৱেট কৰাৰ লগে লগে কি হৈ গল 2x square minus 8x plus 6 equal to 0 হৈ গল এতিয়া দেখিছো 2 কমন ফ্যাক্টৰ গুটেই লেফট হ্যান্ড সাইডত সো both sides 2 ৰে ডিভাইড কৰি দিলে আমি কি পাম x square minus 4x plus 3 equal to 0 সো মই এতিয়া ফ্যাক্টৰাইজ কৰিম ফ্যাক্টৰাইজ কৰিলে কি হ'ব x square minus 5x minus x plus 3 equal to 0 that means x common x minus 3 minus 1 common x minus 3 equal to 0 therefore what we get x minus 3 whole into x minus 1 equal to 0 তো কিছুমানৰ ইয়াত প্ৰবলেম থাকিব পাৰে যে এইটো কেনেকৈ ফ্যাক্টৰাইজ কৰিলো তাৰ কাৰণে মই অলপ আগতে কলো এপটো ডাউনলোড কৰিবা EduAid এপ তাত গোটেই এই কথা ভিভিডলি এক্সপ্লেইন কৰা আছে কেনেকৈ প্ৰত্যেকটো স্টেপ এটা এটাকে তোমাক দেখাই দিয়া হৈছে সো এতিয়া ইয়াৰ পৰা কি পাম therefore x minus 3 equal to 0 or x minus 1 equal to 0 that means x equal to কি পালো 1 and 3 পালো সো ইহত গিটা আমি 0 বুলি কম তাৰমানে ইয়াৰ এটা মিনিং কি যে x ৰ ভ্যালু 1 যদি মই পলিনোমিয়াল টো পুট কৰো পলিনোমিয়াল টোৰ ভ্যালু হৈ যাব 0 ঠিক তেনেকৈ x ৰ ভ্যালু 3 পুট কৰিলে পলিনোমিয়াল টোৰ x ৰ জায়গাত যদি 3 পুট কৰো x ৰ ভ্যালু হৈ যাব 0 ঠিক আছে এটা 0 পালো এটা আমাক চ্যাপ্টাৰটো কি কৈছে ৰিলেশনশিপ বিটুইন দ্য জিৰোস অফ পলিনোমিয়াল এন্ড দ্য কোএফিচিয়েন্টস এটা কোএফিচিয়েন্টস কোনবিলাক আছিল যেতিয়া ভেৰিয়েবল এটাৰ লগত এটা ৰিয়েল নাম্বাৰ মাল্টিপ্লাই হৈ থাকে যে কোনো ৰিয়েল নাম্বাৰ সাপোজ 2 2 জি থাকে 3 5 জি ৰিয়েল নাম্বাৰ মাল্টিপ্লাই হৈ থাকে আমি কি কম এই ৰিয়েল নাম্বাৰটো কম coefficient of the variable x ঠিক আছে সো ইয়াত এতিয়া এই যেটো আমি পলিনোমিয়াল পাইছো তাত প্ৰথমতে আমি coefficients কিটা চাইলাম coefficients কিটা কেনেকৈ দিয়া আছে পলিনোমিয়ালটোত এটা হল 2 যেটো x স্কয়াৰৰ coefficient হৈ আছে 2 ভ্যালুটো কি হৈ আছে 2 এটা নাম্বাৰ হয় ৰিয়েল নাম্বাৰ which is multiplied with this variable to x square ফৰ্মত আছে সো x স্কয়াৰৰ coefficient হৈ গল 2 ঠিক তেনেকৈ x ৰ কোএফিচিয়েন্ট কি বুলি কম x ৰ কোএফিচিয়েন্ট কম -8 বুলি আমি সাইনটো লগতে কনসিডাৰ কৰিম এতিয়া 6 ৰ ক্ষেত্ৰত চোৱা 6 ৰ লগত কোনো ভেৰিয়েবল টাৰ্ম এসোসিয়েট হৈ থকা নাই তাৰমানে 6 মানে হৈছে 6 into x to the power 0 এতিয়া 6 to যেটো অকলে আছে তাৰমানে 6 টোক আমি অকল কনস্ট্যান্ট বুলি কম সো কনস্ট্যান্ট টাৰ্মটো হৈ যাব 6 ইয়াতে এতিয়া এই যিকিটা জিৰোস পালো এই জিৰোস বিলাকক কেনেকৈ কোএফিচিয়েন্টৰ লগত লিংক কৰিব পাৰি আমি হেতু ক্যালকুলেট কৰিব লাগিব এতিয়া কেনেকৈ লিংক কৰিম আমি চাও লিংক কৰাৰ কাৰণে আমি কি কৰিম
প্ৰথমতে এই জিৰোজ দুটা এড কৰি দিম এড কৰি চাও সাম অফ জিৰোজ সাম অফ দ্য জিৰোজ মই একেলগে দেখাই দিছো যাতে বুজি পোৱাত সুবিধা হয় বেলেগ পেজ লোৱা নাই sum of the zeros বুলি ক'লে আমি কি পাম ইয়াতে যে এটা 0 হল 1 এটা 0 হল 3 that means 4 এতিয়া এই sum of the zeros টুক মই coefficients or help লৈ এক্সপ্ৰেছ কৰিম কেনেকে in terms of coefficient মই এক্সপ্ৰেছ কৰিব পাৰিম coefficient এতিয়া কি আছে আমি মাইন্ডত অকল ৰাখিব লাগিব এই তিনিটাই coefficient 2 -8 and 6 2 আৰু -8 হৈ গল ক্ৰমে x স্কয়াৰ আৰু x ৰ কোএফিशिয়েন্ট 6 টু কনস্ট্যান্ট টার্ম আমি এই তিনিটাৰ হেল্প লৈ আমি এক্সপ্ৰেছ কৰিব লাগিব সো মই প্ৰথমতে কি কৰিম যে মই যদি ইয়াতে 8 ডিভাইডেড বাই 2 লিখো মই 4 পাম এতিয়া 8 টো আহিল 8 টো ইয়াত আছে কিন্তু কোএফিशिয়েন্ট অফ x অকল 8 নহয় -8 হৈ আছে গতিকে কি কৰিম মই ইয়াতে এটা মাইনাস সাইন মাল্টিপ্লাই কৰি দিম কিন্তু যদি মই ইয়াত মাইনাস সাইন মাল্টিপ্লাই কৰো স্টেপ টু ব্যালেন্স নহব এটো তো +4 আছে সো 8 ডিভাইডেড বাই 2 +4 আছে এটা যে -8 হৈ গল তাৰ কাৰণে এই স্টেপ টু ব্যালেন্স কৰাৰ কাৰণে মই আৰু এটা মাইনাস ইয়াতে দি লম তাৰমানে -8 মাইনাস ইনটু মাইনাস মানে প্লাস হৈ গল এতিয়া মই কি লিখিব পাৰো এই মাইনাস সাইনটো যে বাহিৰত লিখিছো তাক মই বাহিৰতে লিখি দিলো এতিয়া -8 ৰ জায়গাত এই যে -8 টো মই ইয়াতে পাই গলো এই -8 ৰ জায়গাত মই কি লিখিম ইয়াত মই লিখিব লাগিব coefficient of x divided by 2 to কি আছিল 2 অলৰেডি আমি পাইছো ইয়াতে 2 to আছিল coefficient of x square coefficient of x square গটিকে কি দেখিলো আমি the sum of the zeros বুলি যেতিয়াই আমাক কব যেতিয়াই আমাক sum of the zeros বুলি কব তেতিয়া আমি কব পাৰিম it is equal to minus coefficient of x divided by coefficient of x square কিন্তু ছাত্ৰ ছাত্ৰীসকল মনত ৰাখিবা এইটো ট্ৰু হয় অকল এই কোৱাড্ৰেটিক পলিনোমিয়েলৰ কাৰণে কোৱাড্ৰেটিক পলিনোমিয়েল কি হয় লাষ্ট আমি সেশনত কৈছো পলিনোমিয়েলৰ ডিগ্ৰী যেতিয়া 2 হ'ব কোৱাড্ৰেটিক পলিনোমিয়েল সো কোৱাড্ৰেটিক পলিনোমিয়েলৰ ক্ষেত্ৰতহে এই কাৰেক্ট হ'ব এতিয়া আমি আহিম নেক্সট টু আৰু কি ৰিলেশন এস্টাবলিশ কৰিব পাৰো নেক্সট ৰিলেশনটো আমি এনেকে পাম যে প্ৰডাক্ট অফ দ্য জিৰোজ মই যদি প্ৰডাক্ট অফ জিৰোজ ক্যালকুলেট কৰো কি দেখিম এটা 0 তো মই পালো 1 এটা 0 পালো 3 তাৰমানে ৰিজাল্টটো পালো 3 প্ৰডাক্ট অফ জিৰোজ এতিয়া মই এই 3 টোক এক্সপ্ৰেছ কৰিব লাগিব 2 -8 আৰু 6 কোনবা এটাৰ হেল্প লৈ কেনেকৈ এক্সপ্ৰেছ কৰিম যে 3 মানে মই জানো 6 ডিভাইডেড বাই 2 তে মই 6 ডিভাইডেড বাই 2 নলৈ 12 ডিভাইডেড বাই 4 লব পাৰিলো হেতেন কিন্তু 12 মই লোৱা নাই 6 লৈছো কিয় কাৰণ 6 টো ইয়াত কনস্ট্যান্ট টার্ম হিচাপে আছে অকল পলিনোমিয়েলৰ কোএফিशिয়েন্ট আৰু কনস্ট্যান্ট টার্ম কিটাৰ হেল্প লৈ sum of zeros and product of zeros আমি এক্সপ্ৰেছ কৰিবলৈ চাম এতিয়া 6 ডিভাইডেড বাই 2 লিখাৰ লগে লগে মই কি ক'ব পাৰিম 6 টো হৈ গল কনস্ট্যান্ট টার্ম 6 is the constant term আৰু 2 হৈ গল 2 কি হৈ আছে coefficient of x square coefficient of x square গটিকে এতিয়াৰ পৰা কোৱাড্ৰেটিক পলিনোমিয়েলৰ ক্ষেত্ৰত যেতিয়াই আমি product of the zeros বুলি কম তেতিয়া মই মনত ৰাখিম it is equal to constant term divided by coefficient of x square so এই দুটা হৈ গল আমাৰ মেইন ৰিলেশন so আমাৰ টপিকটোৰ নাম কি আছিল the zeros of polynomial and relationship between the zeros of polynomial and coefficients of the polynomial so zeros of polynomial and coefficients of polynomial এবাৰ আমি sum of the zero টার্মত পাইছো এবাৰ product of the zero টার্মত পাইছো গতিকে আমাক ইয়াৰ ওপৰতে কোৱেশ্চন এটা দিব কোৱেশ্চনটো এতিয়া কেনেকৈ দিব কোৱেশ্চনটো এতিয়া আমাক এনেকুৱা ধৰণে দিব যে find the zeros of the polynomial and hence verify the relationship between the zeros of the polynomial and the coefficients of the variable term so এইটোৱে হৈ গল required answer to এতিয়া মই তোমালোকক কোৱেশ্চন এটা দেখাম ইয়াতে কোৱেশ্চন টু এক নম্বৰ কোৱেশ্চন ইয়াত কি দিছে find the zeros of the polynomial quadratic polynomials and verify the relationship between the zeros and the coefficients গতিকে আমি অলপ আগতে যেটো কোৱেশ্চন সলভ কৰিলো তাত find the zeros আমি ক্যালকুলেট কৰিলো
তাৰ পিছত কি কৰিলো এস্টাবলিশ কৰিলো ৰিলেশনশিপ বিটুইন দ্য জিৰোজ এন্ড দ্য কোএফিচিয়েন্ট সো এস্টাবলিশ কেনেকৈ কৰিলো এস্টাবলিশ ইয়াত কৰিলো these are the zeros of the polynomial এতিয়া ৰিলেশনশিপ কেনেকৈ এস্টাবলিশ কৰিম প্ৰথমতে sum of the zeros ললো sum of the zeros মানে কি পালো minus coefficient of x by coefficient of x square আৰু product of zeros পালো constant term by coefficient of x square গতিকে ইয়াতে আমি zeros-ৰ কাৰণে आंसर লিখিম ভেৰিফিকেশনৰ কাৰণে आंसर দৰকাৰ নাই এটো আমি জাস্ট শো কৰিলে হল ঠিক আছে সো এক নম্বৰত যিমান কিটা কোৱেশ্চন দিয়া আছে 1 ৰ আন্ডাৰত গুটেই গিটাৰ লজিকটো একেটাই হ'ব এই ধৰণে আমি সলভ কৰিম এইটো ধৰণে আমি সলভ কৰিম ঠিক আছে এটি ইয়াৰ পৰা আমি আৰু কি কি বেলেগ বেলেগ পাব পাৰো আৰু এটা কোৱেশ্চন চাম ইয়াৰ ওপৰত কোৱেশ্চনটো তোমালোকৰ বুকছৰ পৰাই মই দিম বাৰু আৰু এটা কোৱেশ্চন লও এইটো খালি পাহৰি নাযাও মই এটা এক্সাম্পলৰ হেল্প লৈ গুটেই চ্যাপ্টাৰটো বুজাম ঠিক আছে কাৰণ কম টাইমত আমি ভালকে বুজি পাব লাগিব এতিয়া অকনমান চেঞ্জ কৰি মই দিম এতিয়া মই এটা কোৱেশ্চন এনেকৈ লিখিলো question to whole my into change korilo okonman question to enikwa hol find the sum and the product of the zeros of the polynomial p of x equal to x square minus 3 but suppose enike dia ase ঠিক আছে এইটো এটা বেলেগ एग्जांपल এনেকুৱা ভেৰিয়াস एग्जांपल আছে খালি আমাৰ এপটো তোমালোকে ডাউনলোড কৰা এইটো তোমালোকে সাবস্ক্ৰাইব কৰা কমেন্ট কৰা অজস্ৰ তোমালোকে এনেকুৱা ধৰণৰ কেস পাই থাকিবা এনেকুৱা প্ৰবলেম সলভিং পাই থাকিবা শৰ্ট টিপস টেকনিক্স তাৰ লগতে দিয়া আছে এতিয়া এই কোৱেশ্চনটোৰ ক্ষেত্ৰত আমি কেনেকৈ কৰিম এতিয়া মই কি কম এই কোৱেশ্চনটো কৰাৰ আগতে মই আগৰ কোৱেশ্চনৰ ৰিজাল্টটো অকনমান ভালদৰে এস্টাবলিশ কৰি লব লাগিব আগৰ আমি কি পাইছিলো আগতে আমাক পলিনোমিয়ালটো দিয়া আছিল এনেকুৱা ধৰণে এইটো অকনমান মই পিছত আহি আছো p of x equal to কি লৈছিলো 2x square minus 8x plus c যদি আমি এটা কোয়াড্ৰেটিক পলিনোমিয়াল লম সদায় স্ট্যান্ডার্ড ফর্ম বা জেনারেল ফর্ম অফ কোয়াড্ৰেটিক পলিনোমিয়ালটো আমি সদায় মাইন্ডত ৰাখো জেনারেল ফর্ম অফ কোয়াড্ৰেটিক পলিনোমিয়াল কি আছিল ax square plus bx plus c দেখিবলৈ একে So এতিয়া আমি কম যে coefficient of x square এই quadratic polynomial টোত coefficient of x square a আছে so আমাৰ given polynomial a মানে 2 দিয়া আছে ঠিক আছে আমি সদায় কম্পেয়ার কৰি ক্যালকুলেট কৰো coefficient of x ইয়াত b আছে প্লাস b ইয়াতে মাইনাস b আছে তাৰমানে মই -8 টো প্লাস -8 বুলি লিখিব পাৰো সেই কাৰণে coefficient of x আমি কি বুলি পাম ইয়াতে coefficient of x টো পাম -b মানে -8 ইয়াতে পাম coefficient b আৰু constant term কি আছে c equal to 6 যেতিয়া এই quadratic polynomial পাম আমি সদায় quadratic general form of quadratic polynomial টো তাত সদায় কম্পেয়াৰ কৰি লম গতিকে আগৰ নিচিনাকৈ আমি পাম তুমি চাবা এতিয়া তোমালোকে যে মই যদি এতিয়া sum of the zeros বুলি কও sum of zeros কি আছিল sum of zeros আছিল minus coefficient of x divided by coefficient of x square এইটো আমি পাইছিলো sum of zeros তাত পাইছিলো মই জেনিবা -8 divided by 2 ইয়াত কি পাম এতিয়া minus coefficient of x general quadratic equation কি দেখিছো b দেখিছো আৰু coefficient of x square কি দেখিছো a দেখিছো এতিয়া এই ৰিজাল্টটো যদি মই এইটো পলিনোমিয়ালত এপ্লাই কৰো কি পাম -b by a মানে কি পাম -b মানে কি হৈ আছে -8 হৈ আছে আৰু a মানে 2 হৈ আছে তাৰমানে ৰিজাল্টটো 4 পাম গতিকে sum of the zeros আমি 4 এই পাইছো আগতে zeros কিটা পাইছিলো 1 and 3 so 1 plus 3 is equal to 4 এইবাৰো আমি 4 এই পালো ঠিক আছে তো মই এতিয়া মেইনলি মনত ৰাখিব লাগিব quadratic polynomial general form of quadratic polynomial ৰ লগত এই roots আৰু coefficient ৰ ৰিলেচন টো নেক্সট আমি চাম product of zeros কি আছিল product of zeros the product of zeros আমি কেনেকৈ পাইছিলো constant term divided by coefficient of x square the constant term কি আছিল c আছিল ax square plus bx plus c constant so c divided by coefficient of x square a তে এইটো যদি মই given polynomial টো ভৰাই দিও কেনেকুৱা ধৰণৰ হ'ব c মানে হৈ আছিল 6 আৰু x square ৰ coefficient টো তাৰ মানে 3 আমি product of the zeros আগৰ কোৱেশ্চন টো 1 into 3 এ পাইছিলো মই এবাৰ দেখাই দিছো যে কনফিউজন নহবৰ কাৰণে এইটো আছিল
গতিকে যেতিয়াই আমাক কোৱাড্ৰেটিক পলিনোমিয়েল দিয়া থাকিব আমি সদায় জেনাৰেল ফৰ্ম অফ কোৱাড্ৰেটিক পলিনোমিয়েল ax স্কয়াৰ প্লাস bx প্লাস c a not equal to 0 ইয়াৰ লগত মই সদায় কম্পেয়াৰ কৰিম তেতিয়া a এৰ ভ্যালুটো 2 আহিব b মানে -8 c মানে 6 sum of the zeros product of the zeros coefficient of x by coefficient of x square whole thing negative তাত আহিব -b by a অলপ আগতে যেটো পালো আৰু constant by coefficient of x square হ'ব product of zeros তাৰমানে c divided by a product of zeros ঠিক আছে সো আমি এই দুটা কথা আমি ইয়াত মনত ৰাখি চলিম এতিয়া আমি মেইন ক্যালকুলেশনটো আহিম আমাক যেটো কোয়েশ্চন দিয়া আছিল সো এইটো দেখিছো সোয়া এই যেটো কোয়াড্ৰেটিক পলিনোমিয়েল দিয়া আছে এই যেটো পলিনোমিয়েল তোমালোকে দেখিছা এতিয়া স্ক্ৰিনত এই কোয়াড্ৰেটিক পলিনোমিয়েলটো কিহৰ পলিনোমিয়েল x ৰ পলিনোমিয়েল এতিয়া x ৰ হাইয়েস্ট ডিগ্ৰী কিমান দেখিছা 2 is non negative integer গটিকে 2 হৈ যাব তাৰ ডিগ্ৰী সো পলিনোমিয়েল এটাৰ ডিগ্ৰীটো মানে আমি কি জানো কোয়াড্ৰেটিক পলিনোমিয়েল গটিকে মই ইয়াক কোয়াড্ৰেটিক জেনাৰেল ফৰ্ম অফ কোয়াড্ৰেটিক পলিনোমিয়েলৰ লগত ইয়াক কম্পেয়াৰ কৰিব পাৰো গটিকে আমি কেনেকুৱা ধৰণে পাম given polynomial is কি দিয়া আছে given polynomial p of x equal to x minus 3 x square minus 3 এতিয়া মই এই পলিনোমিয়েলটোক normal যেটো জেনাৰেল ফৰ্ম অফ কোয়াড্ৰেটিক পলিনোমিয়েল তাৰ লগত কম্পেয়াৰ কৰিম সো comparing p of x with ax square plus bx plus c we get আমি কি পাম ইয়াতে তোমালোকে ল্যাঙ্গুৱেজটো ভালকে লিখিব লাগিব কেনেকৈ লিখিব লাগে কি কৰিব লাগে আমাৰ এপটোত গুটেইখিনি কথা দেখাই দিয়া আছে গটিকে ax square plus bx plus c comparing this polynomial with ax square plus bx plus c এতিয়া a কিমান পাম a মানে হৈছে coefficient of x square ইয়াত কি দেখিছা coefficient of x square 1 দেখিছা b কিমান পাম b মানে হল coefficient of x কিন্তু ইয়াত x টার্ম টু নাই মানে b 0 হৈ আছে সেইকাৰণে b 0 হলে 0 into x টার্ম টু নাই কি হৈ যাব সো b মানে হৈ গল 0 আৰু c মানে কনস্ট্যান্ট টার্ম ইয়াত কি দেখিছা কনস্ট্যান্ট টার্ম -3 গটিকে sum of the zeros যেতিয়া মই কি কম sum of zeros হৈ গল কি মাইনাস কি আছিল অকমান আগতে পাইছিলো মাইনাস সাইনটো আগতে আহিব এটো কম্পালসৰি ইয়াত ওপৰত আহিব coefficient of x মানে হৈ গল b আৰু ডিভাইডেড বাই coefficient of x square মানে হৈ গল a গটিকে -b by a এতিয়া given polynomial মতে b কিমান পাইছো 0 পাইছো আগত মাইনাস সাইনটো আছে এটো কম্পালসৰি দেই ডিভাইডেড বাই coefficient of x square মানে হৈ গল 1 coefficient of x square আমি 1 পাইছো গটিকে 0 ডিভাইডেড বাই এনিথিং মানে 0 হৈ গল তাৰমানে ইয়াত মই sum of the zeros পালো 0 এতিয়া product of zeros কিমান পাম product of zeros ৰ কাৰণে হৈ গল c by a অলপ আগতে ৰিজাল্টটো পাইছিলো c মানে এতিয়া given polynomial of কি দিয়া আছে -3 আৰু a coefficient of x square মানে 1 so -3 by 1 মানে -3 so এবাৰ কি হৈ গল sum of zeros হৈ গল 0 product of zeros হৈ গল -3 so এই দুটা হৈ যাব আমাৰ আলটিমেটলি आंसर ঠিক আছে ভেরি সিম্পল এতিয়া এইটো ফৰ্মটো তোমালোকক কোৱেশ্চন দিয়া আছে বুকত find a ইয়াত দিয়া আছে find a quadratic polynomial whose zeros are আচ্ছা ইয়াত দুটাই বাৰু একে দিয়া আছে সো কেতিয়াবা আমাক এনেকুৱা ফৰ্মত কোৱেশ্চন দিব পাৰে এটো যদিও আমাৰ ক্লাস 9 স্ট্যান্ডাৰ্ডৰ নিচিনা হয় কিন্তু কেতিয়াবা অবজেক্টিভ টাইপ কোৱেশ্চনত এই কোৱেশ্চন বিলাক ভৰাই দিব পাৰে ঠিক আছে এবাৰ আমি আহিম নেক্সট টাইপটো নেক্সট আৰু কি টাইপত কোৱেশ্চন দিব পাৰে নেক্সট টাইপটো হল এনেকুৱা ধৰণৰ মই প্ৰথম যেটো কোৱাড্ৰেটিক পলিনোমিয়েলৰ एग्जांपल লৈছিলো তাৰ পৰা লম মনত আছে নে কি লৈছিলো মই p of x equal to 2x square minus 8x plus 6 এইটো লৈছিলো এতিয়া p of x ক 0 লগত ইকুৱেট কৰোতে মই এটা স্টেপ কি পাইছিলো মনত আছে 2x square minus 8x plus 6 গটিকে both sides 2 ৰে ডিভাইড কৰি পাইছিলো x square minus 4x plus 3 equal to 0 এনেকে আমি প্ৰসিড কৰি গৈছিলো এতিয়া মই এই एग्जांपलটো এলাম ইয়াৰ পৰা আৰু কেনেকুৱা কোৱেশ্চন দিব পাৰে ইয়াৰ ৰুট বিলাক কি পাইছিলো মনত আছে নে ৰুট পাইছিলো 1 and 3 সো কি আছিল পলিনোমিয়েলটো দিয়া আছিল আমাক ৰুট বিলাক খুদিছিলে কি আছিল এতিয়া উল্টাকে উঠিব ৰুট বিলাক দিয়া থাকিব পলিনোমিয়েল কি হ'ব
তো আমি পলিনোমিয়ালটো কেনেকৈ কনস্ট্ৰাক্ট কৰিম এইবাৰ আগৰবাৰ কি আছিল পলিনোমিয়ালটো দিয়া আছিল আমি জিৰোস ক্যালকুলেট কৰিছিলো এবাৰ জিৰোস দিয়া থাকিব নাইবা সাম অফ জিৰোস আৰু প্ৰডাক্ট অফ জিৰোস দিয়া থাকিব তোমাক বিচাৰিব ফাইন্ড দা পলিনোমিয়াল এইবাৰ আমি উলুটাকে কৰিম সো উলুটাকে কৰিলে কেনেকুৱা হ'ব এতিয়া চাও সো আমি কোৱেশ্চনটো প্ৰথমতে লিখিম কোৱেশ্চন প্যাটাৰ্নটো কেনেকুৱা হ'ব পাৰে সাপোজ আমাক zeros দিয়া আছে নাইবা sum আৰু product of zeros দিয়া আছে suppose মই question to এনেকৈ ললো if sum and product of the zeros of a polynomial are কি পাইছিলো 1 and 3 পাইছিলো so are 1 and 3 respectively 1 and 3 zeros paisilo sum asile 4 sum of the zeros 1 plus 3 4 product of the zeros 1 into 3 3 respectively then find the form the polynomial এতিয়া polynomial to আমি form কৰিব লাগে কেনেকৈ form কৰিম তে আমাক দিয়া আছে let the polynomial be যেটো polynomial আমি find out কৰিব লাগে hey polynomial to হৈ গল suppose p of x equal to ax square plus bx plus c a not equal to 0 আমি তো নাজানো polynomial to আমি ফর্ম কৰিম যে যদি আমি polynomial to ফর্মে কৰিব লাগে polynomial to মই জেনারেল ফর্ম to বুলি ধৰি লও suppose this is the general form of polynomial ঠিক আছে এতিয়া ইয়াৰ পৰা কি পাম therefore sum of zeros কি পাইছিলো sum of zeros কি পাইছিলো minus b by a পাইছিলো অলপ আগতে কইহিলো minus b by a এতিয়া কোৱেশ্চনত sum of zeros কি দিয়া আছে 4 দিয়া আছে তাৰমানে ইয়াৰ ৰিজাল্ট হৈ যাব 4 সো ইয়াক মই যদি সিম্পলিফাই কৰো অকমান কি পাম b মানে -4 হৈ গল ঠিক আছে নেক্সট product of the zeros কিমান হ'ব product of zeros হৈ গল c by a according to general form এতিয়া কোৱেশ্চনত product of zeros কি দিয়া আছে 3 দিয়া আছে সো ইয়াৰ পৰা মই কি পাম c equal to 3 এতিয়া এই যে b আৰু c এর ভ্যালু কিটা পালো এই ভ্যালু কিটা মই সাপোজ 1 নম্বৰ পলিনোমিয়ালটো পুট কৰি দিম এই যেটো 1 নম্বৰ পলিনোমিয়াল আছে গটিকে 1 নম্বৰ পলিনোমিয়ালটো পুট কৰাৰ লগে লগে কি পাম যে p of x equal to ax square plus b মানে কি আছে -4a plus -4a plus c মানে কিমান পালো 3 এতিয়া মই ইয়াক সিম্পলিফাই কৰি যাম a কমন আহিব a কমন হলে হ'ব x square minus 4x plus 3 তো এইটো এটা হৈ গল পলিনোমিয়াল গটিকে আমি কি কম therefore if a equal to 1 এইটো আমি নাজানো a যদি 1 হয় then one polynomial satisfying the given condition কি হ'ব x square minus 4x plus 3 এইটো হৈ যাব তাৰ आंसर এইটো কমন ফ্যাক্টর থাকি গল তাৰমানে a এর যদি ভ্যালু বেলেগ হৈ থাকে আমি প্রপোর্শনেটলি এটা নতুন পলিনোমিয়ালৰ ফর্ম পাম প্রপোর্শনেট হ'ব a এর ভ্যালু 1 হোৱাৰ কাৰণে x square minus 4x plus 3 পালো এতিয়া তোমালোকে মনত কৰা অকনমান আগতে আমি যে quadratic polynomial to solve কৰিছিলো মই এখানে তিনটা মান স্টেপ অলপ আগতে কৰি দেখাই দিছিলো solve যেতিয়া কৰিছিলো এনেকুৱা ধৰণে পাইছিলো x square minus প্ৰথমতে আছে 2x square minus 8x plus 6 equal to 0 যেতিয়া 0 ৰ লগত ইকুৱেট কৰিছিলো তাৰ পিছত পাইছিলো x square minus 4x plus 3 equal to 0 তে মই অকল এই পাৰ্টটো পলিনোমিয়াল হিচাপে ইয়াত পাই গলো সোৱা এইটো তাৰমানে a equal to 1 লোৱা কাৰণে মই এইটো পলিনোমিয়াল পালো কিন্তু কিতাপত বা এক্সাম্পলত মেইন পলিনোমিয়ালটো দি আছিল 2x square minus 8x plus 6 এতিয়া যদি মই এই a টোৰ জায়গাত 2 পুট কৰি দিও তেতিয়া কি পাম যদি মই a এর জায়গাত 2 পুট কৰি দিও সে if a equal to 2 ইয়াতে সাপোজ মই পুট কৰিম a equal to 2 এতিয়া যদি মই পলিনোমিয়ালটো কেনেকৈ পালো ফর্মটো পালো এনেকে যে a whole thing x square minus 4x plus 3 মই এনেকে পালো এতিয়া যদি মই a এর জায়গাত 2 পুট কৰি দিও if a is equal to 2 কি হ'ব 2 whole thing x square minus 4x plus 3
তাৰ মানে এইটো হৈ গল 2x স্কয়ার মাইনাস 8x প্লাস 6 এইটো কিন্তু তোমাক এক্সাম্পলত এইটো পলিনোমিয়াল দিয়া আছিল এক্সাম্পলত এইটো পলিনোমিয়াল দিয়া নাছিল এক্সাম্পলত এই পলিনোমিয়ালটো হে দিয়া আছিল তাৰমানে 2 পুট কৰাৰ কাৰণে আমি প্ৰপৰচনেটলি এটা সেকেন্ড পলিনোমিয়াল ইয়াত পাই গলো 1 পুট কৰাৰ কাৰণে মই এইটো পাই গলো গতিকে তোমালোকে কি কৰিবা a এর ভ্যালু এনেকে উলোৱাৰ পিছত if a equal to 1 then one polynomial will be of this form so ইয়াত তুমি আনসাৰটো ৰাখি দিব পাৰিবা এই ফৰ্মটো আমাক দিয়া আছে কিতাপত ইয়াতে তুমি চাই লোৱা find a quadratic polynomial whose zeros are this আৰু ইয়াতে দিয়া আছে find a quadratic polynomial each with the given numbers as the sum and product of its zeros so ইয়াত sum and product দিয়া আছে অকনমানৰ গতে যেটো দেখালো ইয়াত অকল zeros গেইটা দিয়া আছে গৰি কথা একেটাই হল যদি অকল zeros দিয়া থাকে তুমি zeros গেইটাৰ পৰা প্ৰথমতে sum of the zeros উলাই লবা তাৰ পিছত product of the zeros উলাই লবা উলাই লোৱাৰ পিছত আমাৰ আকৌ এইটোই আহি যাব ক্যালকুলেশনত এইটোই আহি যাব yet sum of zeros and product of zeros দিয়া আছে তোমাক যদি অকল sum আৰু product দি অকল যদি zeros বিলাক দিয়া থাকে 1 and 3 are the zeros তুমি কি কৰিবা sum of the zeros 1 plus 3 4 লবা product of the zeros 1 into 3 3 লবা লোৱাৰ পিছত আকৌ এইটোই আহিব ক্যালকুলেশনটো ঠিক আছে এনেকুৱা আৰু ফাৰ্দাৰ ক্যালকুলেশনৰ কাৰণে বা টপিকৰ কাৰণে তোমালোকে কিন্তু কমেন্ট আৰু শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা EduAid এপটো ডাউনলোড কৰিবা আৰু আমাৰ তাত দেখিবা various questions belonging to different chapters that already আছে ঠিক আছে গটিকে এইখিনিতে আমি দেখিলো আমাৰ গুটেখিনি কথা ফিনিশ হৈ যায় প্ৰথমতে এইটো find the zeros and relationship between zeros and coefficients এটো হৈ গল তাৰ পিছত কি হল form quadratic polynomial বা form a polynomial তাত কি হ'ব হয় zeros দিয়া থাকিব দুটা zeros দিয়া থাকিব quadratic polynomial হলে দুটা zeros তারপর আমি quadratic form কৰিব লাগে quadratic polynomial যদি zeros দিয়া থাকে তারপর তুমি sum of the zeros আৰু product of the zeros উলাই লবা লোৱাৰ লগে এইটো 2 নম্বৰ কোৱেশ্চনৰ নিচিনা হৈ গল 2 নম্বৰ কোৱেশ্চনত কি দিয়া আছে sum আৰু product of the zeros দিয়া আছে তোমাক quadratic polynomial টো ফর্ম কৰিব দিছে অৱশ্যে কেতিয়াবা আৰু এটা ফাৰ্দাৰ কেস তোমালোকক দিব পাৰে যে ফাৰ্দাৰ কেসটো মানে কি যদি quadratic polynomial নহয় যদি এটা cubic polynomial হয় এতিয়া cubic polynomialৰ জেনাৰেল ফৰ্মটো কেনেকৈ লোৱা হয় ax³ + bx² + cx + d a not equal to 0 এইটো হৈ গল এটা cubic polynomial ইয়াতে চোৱা p is a polynomial of x x ৰ হাইয়েস্ট পাৱাৰ কি 3 নন নেগেটিভ ইন্টিজাৰ গতিকে যেতিয়া এটা polynomialৰ highest power 3 হ'ব polynomial to আমি কওঁ cubic polynomial ইয়াতে কি হৈছে এইটো হৈ গল জেনাৰেল ফৰ্ম অফ cubic polynomial a not equal to 0 মনত ৰাখিবা দেই এতিয়া আমাক যদি polynomial টো এনেকৈ দিয়ে হেইটোৰ ক্ষেত্ৰত sum of zeros কেনেকুৱা হ'ব sum of zeros ইয়াতে sum of zeros হ'ব minus coefficient of x² divided by coefficient মই শর্ট ফর্মত লিখিছো coefficient of x³ তাৰ পিছত আহিব product of zeros sum of the product of zeros sum of product of zeros taking 2 at a time তাৰমানে দুটা জিৰো এবাৰত লম মিনিং টো কেনেকুৱা যে যদি এই পলিনোমিয়ালটোৰ আলফা বিটা আৰু গামা জিৰোজ হয় পলিনোমিয়ালটোৰ জিৰোজ বিলাক তেনে হলে কি লিখিছো sum of the product of the zeros taking 2 at a time sum of the product of the zeros taking 2 zeros at a time এবাৰত দুটাকে জিৰো লৈছো এইটো কি হ'ব এইটো হ'ব coefficient of x by coefficient of x² x³ আৰু শেষত আহিব product of the zeros the product of zeros মানে যদি জিরো গিটা আলফা বিটা আৰু গামা হয় product of zeros হল আলফা into beta into gamma এইটো আকৌ হ'ব minus constant term divided by coefficient of x³ ঠিক আছে তো ইয়াতে কেনেকৈ যাব coefficients আৰু zeros বিলাকৰ ৰিলেচনত এবাৰ মাইনাস এবাৰ প্লাস এবাৰ মাইনাস 4 ডিগ্ৰী হলে আকৌ মাইনাস minus plus এনেকে গৈ থাকিব সো কেতিয়াবা আমাৰ cubic polynomial দিব পাৰে cubic polynomial ৰ পৰা sum of zeros product of zeros ক্যালকুলেট কৰিব দিব পাৰে আৰু লগতে
কি কৰিব দিব establish the relation between zeros and the polynomial so এইটো আগৰ নিচিনা সেম হ'ব যেতিয়া তুমি zeros বিলাক উলিয়াবা sum of zeros তুমি minus coefficient of x square by coefficient of x cube তুমি অটোমেটিক পাই যাবা খালি coefficient দুটা তুমি আমি আগত যেনেকৈ সিলেক্ট কৰিছিলো তেনেকৈ সিলেক্ট কৰি দিবা ঠিক আছে so thank you আজি এইখিনি চোৱা গতিকে quadratic polynomial আৰু cubic polynomialৰ আমাৰ problem solving already এপত কৰি থৈ দিয়া আছে সেইকাৰণে মই বাৰে বাৰে কৈ আছো এপটো ডাউনলোড কৰিবা এপটো ভিজিট কৰিবা কমেন্ট এণ্ড শেয়াৰ কৰিবা তো বহুত বস্তু তাত তোমালোকে পাবা ওকে থ্যাংক ইউ